গুড ইভিনিং হৰু এটা ৰিলছ ঘৰৰ পৰা আচলতে আজি ধনত ঘৰত ভাত খাব যাব লাগে এতিয়া আমি ৰৈ ৰৈ মানে আজি আমি দুটাই দোকান যোৱা নাই কিন্তু দোকান বন্ধ হোৱা নাই কাৰণে যাব পৰা নাই আজি ঐকুলি আৰু মই ঘৰৰ পৰা ৰিলছ কৰিছোঁ এইটো হৈছে খুব ধুনীয়া পাতত কি বোৱা আছিলে ঐকুলি টচ বোৱা আছিলে ন টচ হোৱাইট টচ বোৱা আছিলে ৰ'ব আৰু ইফালে হৈছে মেখেলাখন ইফালে হৈছে মেখেলা পটি খুবেই ধুনীয়া আৰু এইযোৰ আপোনালোকে ল'ব পাৰিব 9700 ৰুপিছত খুব ধুনীয়া একদম কোমল পিন্ধিবলৈ ভাল হ'ব হোৱাইট পাতত বগা টচ আৰু এইফালে হৈছে আৰু এটা যোৰা জ্বলি জ্বলি দেখা শেষ হৈ যাব সেইযোৰা খুব ধুনীয়া এইযোৰা 9700 ৰুপিজ আমাৰ বগা পাতত টচ বৈছোঁ কিয়নো পাতত পাত বলে কিছুমানে ভাল নাপায় সেইকাৰণে অকণমান টচ বৈ দিছোঁ যাতে অকণমান কাপোৰৰ হেৰিটো বেলেগ হয় খুবেই ধুনীয়া হৈছে দেখা পাইছেনি খুবেই ধুনীয়া হৈছে আৰু এটা আৰু কাপোৰ আছে আমি দুটাই আজি এইটোকে কৰি আছোঁ ঘৰতে আৰু ধেৰ কুৰু মাৰিলোঁ শাক চব্জি কিবাকিবি কালিৰ পৰা আকৌ দোকান যাব লাগিব খুব ধুনীয়া এইযোৰ ল'ব পাৰিব 8700 ৰুপিছত খুবেই ধুনীয়া এইযোৰা ডাই কৰা হৈছে 8700 ৰুপিছ আৰু এটা কথা জনাওঁ আমাৰ ইয়াতে টিভি আছিলে চব খালি এতিয়া এনেকৈ দেখিছে নহয় টিভি আছিলে ঘৰত টিভি চোৱা মানুহ নাই কাৰণে মই টিভিটো লৈ গৈ দোকানত চি চি কেমেৰা বনাই দিলোঁ বহুত ডাঙৰ টিভি এটা আছিলে